মজা লাগিছে। মই মানে তলতে আছিলো, মানে কথাটো হয় কি, ইমান ধুনীয়া ধুনীয়া ছোৱালীবোৰ আছিলেও তলত, আৰু তাতে আজিকালি কি হয় গম পায়, ইমান ধুনীয়া ধুনীয়া পুলিচবোৰ দিলে, বিয়া নপতা পুলিচবোৰ। আপোনালোকে মন কৰিছে না বাৰু? মই সেইকাৰণে ভাবিছোঁ দুজনীয়ে বিয়া পাতি পেলাম নেকি, মই দুজনী বিয়া পাতিম বুলি ভাবিছোঁ, এজনীয়ে পিটিলে অন্তত এজনীয়েতো বচাব, হয়নে নহয় বাৰু? কিন্তু মিছা, মই আজি সপোনত দেখিছোঁ এজনীয়ে ধৰি আছে আৰু এজনীয়ে খুব খুন্দি আছে। জুবিন দা প্ৰগ্ৰেম চাবলৈ আহি চবেই চবৰে একেবাৰে গা সাতখন আঠখন হৈ আছে, জুবিন চিঞৰি আছে। পিছে মোৰো আকৌ তেনেকৈ চাই লাভ নাই, মোৰ ছজনী গাৰ্লফ্ৰেণ্ড আছে, সঁচাকৈ বিদ্যা ৰিণিকী মামীৰ শপত। এই ৰিণিকী মামী আকৌ বেলেগ ফেমাছ হৈ গ'ল দুদিনমানৰ পৰা, আগতে আমি ৰিণিকী ৰিণিকী গানটো ইমান গাইছিলোঁ, একো গুৰুত্বই নাই, এতিয়া মানে সেই গানটো এনেকুৱা মানে কেতিয়া কোন ফেমাছ যায় কোনো ঠিক নাই, হয়নে? আকৌ এজনী ফেমাছ হৈ পে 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 ওৱাই মোবাইলটো অন কৰিব নাই, ভামককে সেইজনীহে ওলায়। কিন্তু যিয়ে নহওক একদম আগৰ পৰা মামাই মেইন, আগতে তোমাৰ কংস মামা আছিলে, তাৰপিছত শকুনি মামা আহিলে, তাৰপিছত আকৌ আমাৰ বাহুবলী চিনেমাখনৰ কাটাপ্পা মামা আহিলে, এতিয়া আকৌ তোমাৰ সেই হিমুমা। আমাৰ মামাই যিটো কয় সেইটোৱে ৰেকৰ্ড হৈ যায়, এতিয়া মাজতে ৰচনা ৰেকৰ্ড হ'ল, তাৰপিছত বিহু ৰেকৰ্ড হ'ল, হয়নে নহয় বাৰু? বিহুৰ দিনা নাচনী এজনী পাবলৈ নাই অ' গোসাঁই দৰৱত দিবলৈ, চব সৰু সজাই ব্ৰেকফাষ্ট লাঞ্চ কৰি আছেগৈ। তাৰোপৰি এইবাৰ আৰু এটা ৰেকৰ্ড হ'ল বিহু কৰ্মশালা, এনেকুৱাই কৰ্মশালা হ'ল যেন একেবাৰে বিহু নেনাচিলে যেন একেবাৰে দুমাহ ফাঁচি তিনিমাহ জেলহে হ'ব, পেটৰ কেঁচুৱাটোহে বাকী থাকিলগৈ আৰু। কিন্তু আৰু এটা ৰেকৰ্ড কৰিলে, সেইটো জনসংখ্যা ৰেকৰ্ড, চীনকো চেৰ পেলাই দিলে বাপপেকে। সেইটো অৱশ্যে চৰকাৰৰ দোষ আছে, কৰোণাৰ প্ৰভাৱ, চৰকাৰে কৈ দিলে ৱৰ্ক ফ্ৰম হোম, ৱৰ্ক ফ্ৰম হোমৰ যে এনেকুৱা যে ফিডবেকটো এনেকুৱা আউটপুটটো ভয়ংকৰ হ'ব, কোনেও ভবাই নাছিলে, হয়নে নহয় বাৰু? আপোনাৰ